সৰুপথাৰ হায়াৰ ছেকেণ্ডেৰীত আৰম্ভ হোৱা এক প্ৰেম কথা এতিয়া যেন হেৰাই যাব ধৰিছে তেওঁলোকৰ এই প্ৰেম। দেহা, নকওঁ মই তোমাক কষ্ট পাইছোঁ বুলি, নুসুধো মই ৰাতি ৰাতি জান বুলি কোনে মাতিব বুলি, আৰু নকওঁ মই ঘৰৰ সিদ্ধান্তক নামানিবা বুলি। দেহা, মই বুজো তুমি মোক নিজতকৈও অধিক ভাল পোৱা। মোৰ বৰ ভয় হৈছে তুমি যাতে নিজক শাস্তি নিদিয়ে। তুমি জানানে তোমাক হেনো চাবলৈ আহিব। বৰ ভয় লাগিছে মোৰ সপোনবোৰ কি হ'ব হা? তোমাক লৈ সঁচা এটা এটা পইচা চব যেন দলিয়াই পেলাম। মোৰ লগত কটোৱা সেই সময়বোৰক দলিয়াই জানো দিবা? কামৰ মাজতো ঘৰত ফাঁকি দি গৈছিলোঁ তোমাক লগ পাবলৈ। ঢপলিয়াই যাওঁ গোলাঘাটলৈ বুলি, কেতিয়াবা হোটেল, কেতিয়াবা সেই পাৰ্কখন। মোৰ প্ৰেম সঁচাই দুৰ্বল দেহা। কেনেকৈ হাঁহ ক'বা ঘৰৰ মানুহখিনিক? মোৰ মুখখনলৈ এবাৰো মনত নপৰিবনে? মই কিবা এটা ক'লেইচোন কান্দি দিছিলা। আজি সেই বিউটিজনী হ'লগৈ কি? আজি যদি প্ৰতিবাদ নকৰা, দুজন প্ৰেমিক প্ৰেমিকা হেৰাই যাব। তুমি ডাঙৰ হ'লাও দেহা, এবাৰ বুজোৱা মা পাপাক। মই তোমাক খুৱাব পাৰিম মোৰ বিশ্বাস আছে সেইকণ। জাত পাতৰ পাৰ্থক্যচোন একেবাৰেই নাই। কি কমি গ'ল মোৰ এবাৰ সোধা? যদি উত্তৰ দিব পাৰে, মই হাঁহি হাঁহি তোমাক বিদায় দিম। সৰুপথাৰ হায়াৰ ছেকেণ্ডেৰীতেই আৰম্ভ হৈছিল আমাৰ প্ৰেম। মই যে কিমান কষ্ট কৰিছিলোঁ তোমাক ইমপ্ৰেছ কৰিবলৈ। দেহা, শপতবোৰ দলিয়াই দিয়া। জান শব্দটো মগজুৰ পৰাই আঁতৰাই দিবা। মই দিয়া উপহাৰবোৰ সযতনে ৰাখিবা, যাতে মোক কেতিয়াও নাপাহৰা। এই সঁচাই জানো ঘৰৰ সিদ্ধান্তক মানিবা? ঐ দেহা, তুমি শুনিছাতো? চকুলো কিয় ওলাইছে তোমাৰ? নাকান্দিবা না, বৰ কষ্ট হয়। পাগলৰ দৰে ভাল পাওঁ তোক দেহাও। তোক চাবলৈ আহিব তোক চাবলৈ আহিব।